Poeta molt dormia. আপনার নাম তো কি? তামোলখন দিয়েহে এৰিলে তাৰমানে মুকলি আছে এখন লকাৰৰ চাবি ঠিকে আছে মূলত আহাচোন মূলত আহাচোন ধৰা মোৰ হাতখন ধৰা তামোল বেলেগৰ কাৰণে নাই একো বেয়া মানে কইনাই মনে মনে হেল্ল' বুলি কয় তাৰ কইনাই খাই আছে তামোল খুজি আছে দিব লাগে না কইনাই।